জোতা পিন্ধা হ'ল দিয়ক আৰু এবাৰ বেগো লোৱা হ'ল দিয়ক চাওক আমাৰ সূৰ্য মামাও ওলছে আৰু লাহে লাহে মৰ্নিং 6 o'clock আৰু মই একদম পুৰা ৰেডি বলক মেঘালয়লৈ যাওঁ মেঘালয়ৰ পিনে গ'লে খানাপাৰা পাৰ হৈয়ে এখন টোল গেট পাই জানেই আপোনালোকে ৰখছোঁ দিয়ক 50 টকা আমি দিছোঁ দিয়ক যিহেতু 4 চাইকা আছিল 2 চাইকা হ'লে মানে নিদিলেও হয় মানে 2 চাইকাৰ ফ্ৰী হয় আৰু 4 চাইকা হ'লে 50 টকা কমাৰ্চিয়েল গাড়ী বেলেগ এই ফ্ৰেণ্ডছ ৰ'ব কুকুৰটো ভালকৈ চাই লওক মানে এটা কথা আছে মই কৈ আছোঁ চাই লওক আগতে মানে কুকুৰটো চাই আপোনালোকে গম পাইছেনে অলপ বেলেগ টাইপৰ মানে আমাৰ দেশীবিলাক নহয় এইটো দেশী কুকুৰে হয় কিন্তু মানে আমাৰ অসমৰ দেশীবিলাক যেনেকুৱা তেনেকুৱা নহয় মানে যেতিয়া আমি হিলছ এৰিয়াত যাওঁ হিলছ এৰিয়াৰ কুকুৰবিলাক চাব মানে বিদেশীৰ নিচিনা যদিও দেশী হে ফ্ৰেণ্ডছ আপোনালোকে মোৰ লগত ক'ত যাই আছে জানে প্ৰথমে জুৱাই যাই আছোঁ আমি ৰাতিপুৱা 6টাতে ৰুমৰ পৰা লগতে তামাম ভোক লাগছি নক'ব আৰু পেটত একদম কৰকৰি মৰমৰি লাগছি ৰ'ব কিবা এটা খাই লওঁ ৰ'ব ৰেষ্টুৰেণ্টৰ বাহিৰত তামাম মানুহ কি ডেকা কি বুঢ়া চব ফুৰিব আহিছে চব বাপেকে ঠাণ্ডা জেগাত যাওঁ আশা চ' ইটছ ব্ৰেকফাষ্ট টাইম পিছপিনে দেখিছে ৰেষ্টুৰেণ্টখন নংপু য'ত সকলোৱে খাবৰ কাৰণে সকলোৱে এই ষ্টপতে আহিল 2 ঘণ্টাৰ বাদ অহাৰ পিছত আমি এই ৰেষ্টুৰেণ্টখনতে পেট পূজা কৰিলোঁ দিয়ক পিছে আমি বুলি নহয় আমাৰ নিচিনা আৰু বহুত টুৰিষ্ট এই ৰেষ্টুৰেণ্টখনত ৰাতিপুৱাৰ পৰা আহি ব্ৰেকফাষ্ট কৰি আছে খানাটো মানে ইমানো বেয়া নহয় দিয়ক পৰঠা খাইছোঁ আমি গতিকে ঠিকে আছে আৰু দামো বেছি লোৱা নাই পেট পূজা হ'ল যাব লাগে এতিয়া বলক যোৱাৰ আগতে আপোনালোকক ৰেষ্টুৰেণ্টৰ বাহিৰৰ ভিউটো দেখাইলোঁ ৰ'ব চাওক কিমান মানুহ আৰু কিমান গাড়ী আছে কিন্তু আৰু বহুত ধুনীয়া জেগাটো বাহিৰত চ' ফ্ৰেণ্ডছ নংপু চংপু পাৰ হ'লোঁ আৰু আমি এতিয়া বেলেগ এটা ৰাস্তা দি যাম মানে শ্বিলং এটা ফালে আমি এটা ফালে এইপিনে শ্বিলং ন এইপিনে জুৱাই চ' গম পাইছে আপোনালোকে আমি এতিয়া জুৱাই গৈ আছোঁ জুৱাইৰ পৰা আমি মেঘালয়ৰ আৰু বেলেগ কেইটামান জেগাও যাম গোটেইকেইটা জেগা এই ভিডিঅ'টোতে দেখা সম্ভৱ নহয় দেখুৱা আপোনালোকক সেইকাৰণে মই পাৰ্ট 2 পাৰ্ট 3 বনাম আপোনালোকে চাবলৈ নাপাহৰিব কিন্তু আহক বলক গৈ থাকক আমাৰ লগত জুৱাইৰ আজি ধুনীয়া ৰাস্তা দেখিব তাৰমানে জুৱাই যোৱাক লৈ বহুতৰ কনফিউজন থাকে জুৱাইত যোৱা 2টা ৰাস্তা আছে কৈ আছোঁ মই আপোনালোকক তাৰে আগতে এই দৃশ্যটো চাওক ইমান ধুনীয়া ৰাস্তা 2টা পাৰে আপোনাক মই কি ক'ম তাৰমানে কি এটা ফিল মানে আৰু যদি আপোনালোকে ডিচেম্বৰ এয়া দেখিছে বাইক ৰাইডাৰ্ছ এনেকৈ বহুতে বাইক লৈও আহে আৰু ইটো ৰাস্তাটো এখন টোল গেট আছে আৰু ইয়াতে পইচা মানে কিছুমান গাড়ী দিব লাগে চব গাড়ী নালাগে গাড়ী লৈ কথা তো কামৰ কথা লৈ আহক তো জুৱাইত যোৱা 2টা ৰাস্তা আছে এটা হৈছে আপোনাৰ শ্বিলং বাইপাছ ৰোড হৈ যাব পাৰি এটা ৰাস্তা হৈছে NH6 আৰু NH206 হৈ যাব পাৰি মই শ্বিলং বাইপাছ ৰোড হৈ বেছি নহয় অলপ চৰ্টকাট চ' আমি আহিছোঁ শ্বিলং বাইপাছ ৰোড হৈ মানে এটা ৰাস্তা থাকে এখন ব্ৰিজৰ পৰা এটা চাইডে শ্বিলং যায় আৰু এটা ৰাস্তা ফাটি যায় তলৰ ফালে ফাটি যোৱা ৰাস্তাটো দি আমি সোমাইছোঁ তাৰপিছত আমি গৈ আছোঁ 180 কিলোমিটাৰ এই ৰাস্তাটোত আৰু যিটো ৰাস্তা দি আমি অহা নাই অৰ্থাৎ যিটো দীঘল ৰাস্তাটো দি লাগে 195 কিলোমিটাৰ চ' বহুত ঘণ্টা যোৱাৰ পিছত আমি জুৱাইৰ এখন সৰু টাউন পাইছোঁ লাও মৌচিয়াং বুলি কয় এই জেগাখিনিক আপোনালোকেও দেখিব যদি আহে আৰু আপোনালোকে বেছিভাগ দোকান বন্ধ দেখিছে কাৰণ এটা আছে যদিও আপোনালোকে বেলেগ দিনা এই ভিডিঅ'টো চাই আছে আমি কিন্তু ৰবিবাৰে আহিছোঁ সেইকাৰণে ৰবিবাৰে মেঘালয়ত সব দোকান মেক্সিমাম দোকান বন্ধ থাকে মানে আপোনাৰ মেক্সিমাম ৰ'ব মানে এইবাৰ এই ৰাস্তাবিলাক চাওক ৰাস্তা বুলি ক'লে আপোনাক কি ক'ম মই যোৱাৰ ৰাস্তাৰ কথা এয়া চাওক একা বেকা পথেৰে আমি যাই আছোঁ আৰু আপোনাক মই মাজৰ পৰা এই ভিডিঅ'টো দেখুৱাইছোঁ গাড়ীৰ মাজৰ পৰা কাৰণ আগপিনে চাওক একে প্ৰকাণ্ড পথাৰ নিচিনা লাগে এনেকৈ বাইকেদি যাই আছে চব বাইক ৰাইডাৰবিলাকে বাইকত যোৱাও এটা মজা বেলেগ হ'ব যদিও মই যাই পোৱা নাই বাইকত আৰু আপোনালোকে গ্ৰীণ দেখিছে এতিয়া কাৰণ এইটো আগষ্টৰ মাহ ডিচেম্বৰত আহিলে পুৰা হালধীয়া দেখিব পুৰা হালধীয়া কালাৰ আৰু ভাল লাগে আপোনালোকৰ স্ক্ৰীনখন লৰি আছে গম পাইছোঁ দিয়ক কাৰণ তামাম জাকৰা এইখিনি তামাম জাৰ্কিং তলত বৈদ্য ডাঙৰ শিল মানে ইতিমধ্যে আমি জুৱাইৰ
পৰা আৰু বহুত কিলোমিটাৰ কি বুলি কওঁ আপোনাক 20 কিলোমিটাৰমান ভিতৰত 20-30 কিলোমিটাৰমান ভিতৰত সোমাই আহি ৱেলকাম টু কাৰাংচুলি গেটখন পাৰ হ'লোঁ পাৰ হৈ আমি এনেকৈ ভিতৰেদি যাই আছোঁ অলপ গাড়ী দি তলত নামি যাব লাগে গাড়ী লৈ যাব পাৰি অলপমান এনেকৈ আমি নামি যাই আছোঁ তথাপিও পোৱা নাই 4 ঘণ্টা 4.5 ঘণ্টাতকৈ বেছি সময় হৈছে কিন্তু চিনাৰীটো তামাম মজা আৰু পালোঁ এইয়া ফাইনেলি পালোঁ দিয়ক আৰু এয়া পাৰ্কিঙৰ জেগা চাওক কিমান বাইক কিমান মানুহ আৰু আমি আহি পাইছোঁ এতিয়া পুৰা 11:30 বাজি গৈছে 12টা বাজু হৈছে এয়া গাড়ী চাওক আৰু দীঘল লাইন আৰু এতিয়া আমি খোজকাঢ়ি যাব লাগিব এইফালেদি মানে এই আপোনাৰ ল'ৰাকেইটা যে যাই আছে এইফালেদি তলত নামি যাব লাগিব অলপ দূৰ আছে 15-20 মিনিটৰ ৰাস্তা তো জুৱাইৰ কাৰাংচুৰি ৱাটাৰফলছত অলপ ডুবকি লগাবৰ কাৰণে আমি এতিয়া নামি যাই আছোঁ দিয়ক অলপ এনেকৈ তেৰা বেকা ৰাস্তাইদি মানে ৰাস্তাটো অলপ কষ্টও আছে গৈ আছোঁ তেৰা বেকা পথেৰে গৈ আছোঁ কিন্তু গৈয়ে পোৱা নাই মানে আপোনাৰ এডভেঞ্চাৰাছ যিটো ফিল হয় যিটো এডভেঞ্চাৰাছ ট্ৰিপৰ ফিল হয় সেই ফিলটো অলপ হ'লেও আহে এই ৰাস্তাটোত গ'লে মোৰ লগৰকেইটা আহিবই পৰা নাই লাহে আছে মই অলপ দৌৰি কিমান দূৰ হ'ব তললৈ নামিব কোৱাটো সম্ভৱ নহয় লিখা নাই ওপৰৰ পৰা দেখাও নাপায় কিমান দূৰত যে আছে ফলছটো তামাম ভাগৰ লাগছে কিন্তু ইয়াতে 1200 চিটিতকৈ বোলে বেছি আছে মই শুনা মতে এইটো টিকেট কাটিব লাগিব নেকি ফাইনেলি পালোঁ দিয়ক ক্ৰেংচুৰি ৱাটাৰফলছ বাপৰে বাপ গুৱাহাটীৰ পৰা 5.5 ঘণ্টা লাগিল আমাৰ আৰু চাওক এইটো টিকেট কাউণ্টাৰ এডাল্টৰ 50 টকাকৈ লয় আৰু এইফালে হৈছে কি হ'ল ৰেষ্টুৰেণ্টৰ ফালে যোৱা ৰাস্তা এইখন ৰেষ্টুৰেণ্ট চ' ফ্ৰেণ্ডছ নেক্সট ভিডিঅ'ত কাৰাংচুৰি ৱাটাৰফলছৰ ৰঙীন দৃশ্য দেখিব ধুনীয়া দৃশ্য পানীত জুপিয়াই থকা দৃশ্য উৰি থকা দৃশ্য আৰু এই ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকৰ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পিছৰটো ভিডিঅ' চাবৰ কাৰণে পাৰ্ট 2 চাব চেনেলটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু পাৰ্ট 3ও চাব পাৰ্ট 3ত মেঘালয়ৰ আৰু বেলেগ দৃশ্য লৈ আহিম আজিলৈ ইমানতে সামৰিছোঁ বাই টাটা চি ইউ